চাওক কি টাপাং ফাং রোড দিছে, একদম থাকিব নোৱাৰে, একদম কি দিছে রে বাবা। আজি দুদিনমানৰ পৰা একদম থাকিব নোৱাৰে, মানুহবিলাকে গছ তলে বাঁহ তলে বহি কৰি দিনটো কটাইছে আৰু। হা এই গাইছ, কি খবৰ? ভালনে বাৰু? আশা কৰোঁ আপোনালোকৰ সকলোৱে ভালে, আৰু মোৰ বৰ্তমান ভাল বুলি কি ক'ম, একদম ৰোডৰ যি নাই। আৰু মনে মনে কথা এটা কওঁ দেই, বেয়া নাপাব কিন্তু, মোৰ ভিডিঅ'বোৰ আপোনালোকে নিশ্চয় চায়, আৰু ছাবস্ক্ৰাইবটো কিয় নকৰেনো? মোৰ বহুত বেয়া লাগে, মানে এটা ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লাইক কৰি দিয়ক, আৰু আপোনালোকে যি মন যায় তাকে লিখি পেলাই কমেণ্টত ভৰাই পেলাই লিখি দিয়ক। মনে মনে যাওঁ, কাকো নকওঁ, আপোনালোককে কৈছোঁ, একদম ধুনীয়াকৈ চাই থাককচোন, মই ভাল বস্তু এটা দেখুৱাই দিম দেই। হ'ল ভাল বস্তুটো, এই বস্তুটো আপোনালোকে সৰুতে খাই পাইছিলনে? কমেণ্টত এটা জনাব। আৰু এইপিনে চাওকচোন, ধুনীয়াকৈ একদম ৰাজহাঁহকেইটা ধুনীয়াকৈ চেয়াতে দেখিছেনে ৰৈ আছে এইকেইটা, সেই গৰুকেইটা, সেয়া চাওক কেনেকৈ সেই চেয়াডোখৰত থকাৰ কাৰণে অলপ শান্তি আছে। চাওক এইফালেও এজনী আছে, এজনী বগা চিঙুজনী, আৰু 2 মিনিট চিফ 2 মিনিট মই গৰুকেইটা আনিব যাওঁতে একদম পূৰা পচিনা পচিনা ওলাই গ'ল, দেখিছেনে এনেকুৱা তামাম গ্ৰুট দিছে। মইনা গৰম কেনেকুৱা, গৰম কেনেকুৱা? অ পিতা কি কৰি আছ, হে কি কৰি আছ, লাজ কৰিছে নেকি ওলাওঁতে? অকল এয়া চাওক, একদম ধুনীয়াকৈ চাওঁতে ৰাখি থৈছে গৰুবিলাক, আৰু যিহেতু ৰ'দ যোৱাকালি আজিয়ে বহুত ৰ'দ দিছে, দিছেনে এইবোৰ গৰুবিলাক এতিয়া চাওঁতে মানে ৰাস্তাই ঘাটে চাওঁতে বান্ধি থৈছে, নহ'লে যি ৰ'দ মানুহ থাকিব নোৱাৰে, আৰু এইবোৰ অমাত বস্তুক যদি থৈ দিয়া যায় সেনে বহুত কষ্ট পাব মনতে, সেইটো কাৰণে এনেকৈ চাওঁতে থৈ দিয়া গৈছে। এনেকুৱা এখন কাৰ কেতিয়ালৈ ল'ব পাৰা, মানিটো নাই, মানে টকা পইচা নাই,